হেল্লো বন্ধু বান্ধৱী সকল, মই আলপনা স্বাগতম সকলোকে মোৰ চেনেললৈ। আকৌ আহিলোঁ আপোনালোকৰ মাজলৈ এটি নতুন ভিডিঅ'লৈ। আজিৰ ভিডিঅ'টিত মই উইণ্টাৰ ছিজনত খ্ৰীষ্টমাছৰ অগা পিছাকৈ ফুলা ফুল মই নিজে প্ৰস্তুত কৰা কাটিঙৰ ৰিপৰ্ট কৰিবলৈ লৈছোঁ। তেনে আহক চাওঁ মই কাটিঙৰ পৰা গ্ৰ' কৰা প্লেণ্টটোৰ ৰিপৰ্ট কেনেকৈ কৰিছোঁ আৰু কেনেকুৱা ছইল মিক্স প্ৰস্তুত কৰি লগাইছোঁ। এইকেইটা হ'ল মই যোৱা তিনি মাহৰ আগতে পইনচেটিয়াৰ কাটিং লগাইছিলোঁ, খুব সুন্দৰকৈ গ্ৰ' হ'ল। মই মাটিত লগোৱা পইনচেটিয়াৰজোপাৰ পৰাই ইয়াৰ কাটিং লৈছিলোঁ। ৰ'ব, দেখাইছোঁ মোৰ মাটিত লগোৱা পইনচেটিয়াৰজোপাক। যোৱা বছৰ খুব সুন্দৰকৈ ফুল ফুলিছিল। এইজোপা হয় মই মাটিত লগোৱা পইনচেটিয়া। মাটিত লগালেও খুব সুন্দৰকৈ গ্ৰ' হয়, কিমান ওখ হৈ গ'ল চাওক, আৰু জোপোহাও হ'ল। অৱশ্যে মই ইয়াৰ ক্ৰুনিং কৰিলোঁ, সেই কাটিংবিলাকে মই নতুনকৈ পুলি প্ৰস্তুত কৰি লৈছোঁ। মাটিত লগালেও এইজোপাক এনেকুৱা জেগাত লগাব য'ত পুৱাৰ সূৰ্য পোহৰ পোনে পোনে তিনি চাৰি ঘণ্টা পৰে, তেতিয়া ইয়াৰ গ্ৰ'থ খুব সুন্দৰ হয়। মোৰ এইজোপা পুৱাৰ পোনে পোনে সূৰ্য পোহৰটো তিনি চাৰি ঘণ্টাৰ বাবে পোৱা জেগাত লগাইছোঁ। কাষতে গাড়ী গেৰেজটো আছে, তাৰ পৰা ছাঁ পৰে। এতিয়া আহোঁ এইজোপাৰ পৰা কাটিং লৈ গ্ৰ' কৰা পুলিবিলাক মই কেনেদৰে ৰিপৰ্ট কৰিছোঁ। এইকেইটা হ'ল মই মাটিত লগোৱা পইনচেটিয়াজোপাৰ ক্লুনিং কৰোঁতে পোৱা কাটিংকেইটা, খুব সুন্দৰকৈ গ্ৰ' কৰিলে। মই তিনি মাহৰ আগতে ইয়াৰ কাটিং লগাইছিলোঁ। এয়া চাওক, ইয়াৰ শিপা ওলালে খুব সুন্দৰকৈ। আপোনালোকে যদি পইনচেটিয়াৰ কাটিং গ্ৰ' কৰিছে তেনে এই বাৰিষা ছিজনতে ইয়াক ৰিপৰ্ট কৰিব পাৰে, কাৰণ এই ছামাৰ ছিজনতে বৰষুণৰ বতৰত ৰিপৰ্ট কৰিলে পইনচেটিয়াৰ পুলিবিলাক খুব সুন্দৰকৈ গ্ৰ' হ'ব আৰু উইণ্টাৰ ছিজনত ফুলিবলৈ আৰম্ভ কৰিব। আপোনালোকে যদি নতুন গাৰ্ডেনাৰ হয় তেনে মোৰ দৰে ইয়াৰ কাটিংবিলাকৰ শিপাবিলাক উলিয়াই ৰিপৰ্ট নকৰিব, কাৰণ ইয়াৰ শিপাবিলাক তেনেই নাজুক হয়। শিপাবিলাকক জোকাৰি ল'ব নালাগে, তেতিয়া মৰি যোৱা সম্ভাৱনা থাকে। পলিবেগত যেনেকৈ আছে তেনেকৈয়ে লাহেকৈ পলিবেগটো কাটি লৈ নতুন পটটোত পলিবেগত থকা মাটিৰে সৈতে ৰুই দিব। ময়ো আচলতে শিপাবিলাক এনেকৈ উলিয়াই নল'লোঁ হয়। আজি চাৰিদিনমানৰ আগতে ভিডিঅ' এটি প্ৰস্তুত কৰিছিলোঁ কেনেকৈ পইনচেটিয়াৰ কাটিঙৰ পৰা পুলি প্ৰস্তুত কৰিব পাৰি। তেতিয়া মই এই পলিথিনটো কাটি দিছিলোঁ, তাৰ ফলত ইয়াৰ কাটিঙৰ পুলি এটা শিপাৰে সৈতে ওলাই আহিল। মই একেটা পলিবেগতে তিনিটা কাটিং লগাইছিলোঁ, গোটেই তিনিটাই খুব সুন্দৰকৈ গ্ৰ' কৰিলে। এতিয়া আহোঁ এই কাটিংবিলাকক লগাবলৈ কেনেকুৱা পট ল'ব লাগে আৰু কেনেধৰণে ইয়াৰ পটটোৰ মাটি প্ৰস্তুত কৰি ল'ব লাগে। পইনচেটিয়া যিহেতু ডাঙৰ ফুলৰ গছ হয়, সেই কাটিংবিলাক লগাওঁতে আপোনালোকে অলপ ডাঙৰ পট ল'ব, তেতিয়া দুবছৰলৈকে ৰিপৰ্ট নকৰিলেও হয়। কেৱল গুৰিবিলাক খুচৰি লৈ মাজে মাজে সাৰ দি থাকিলে হয়। এতিয়া আহোঁ পটটোৰ মাটি প্ৰস্তুতৰ বিষয়ে। ইয়াৰ পটটোৰ বাবে মাটি প্ৰস্তুত কৰোঁতে আপোনালোকে 30% সাধাৰণ মাটি, 30% ককপিট। ককপিট এইকাৰণে ল'ব কাৰণ পইনচেটিয়াৰ পটটোৰ মাটিখিনি সেমেকি থাকিলে খুব সুন্দৰকৈ গ্ৰ'থ হয়। আৰু 30% সাৰ, যিকোনো সাৰ ল'ব পাৰে আপোনালোকে, কেঁচুসাৰ, শুকান গোবৰ বা লিফ কম্প'ষ্ট বা এই তিনিবিধ সাৰে আপোনালোকে সম পৰিমাণে মিলাই লৈ নতুনকৈ সাৰ প্ৰস্তুত কৰি দিব পাৰে। তাৰ উপৰি আপোনালোকে কলৰ বাকলি শুকানকৈ গুড়ি কৰি লৈও ছইল মিক্সখিনিত মিলাই দিব পাৰে, কাৰণ যিহেতু এইজোপা ফুল ফুলা ফুল হয়, ফুল ফুলা ফুলৰ বাবে পটাছিয়ামযুক্ত সাৰ প্ৰয়োজন হয়। কলৰ বাকলিত যথেষ্ট পটাছিয়াম থাকে, যি বেছিকৈ ফুল ফুলাত সহায় কৰে আৰু ফুলৰ উজ্জ্বলতা বৃদ্ধি কৰে। মই অৱশ্যে লোৱা নাই, পাছত লিকুইড সাৰ প্ৰস্তুত কৰি দিম মাজে মাজে।
তার পছত আপোনালোকে 10% বালি লব কোকোপিট আৰু বালিয়ে পটটোৰ মাটিখিনি ফসফসিয়া কৰে ওয়েলডেন কৰে ফসফসিয়া মাটি প্ৰস্তুত কৰি নলে পানী দিলে অতি সহজে অতিৰিক্ত পানীখিনি ড্ৰেনেজ হলে দি উলাই যায় আৰু তাৰ ওপৰিও খিপাবিলাকে বাহিবলৈ সুবিধা পায় মই এই সয়েল মিক্সখিনিত 1 চামচ ফাংগিচাইড পাউডাৰ মিলাই দিছোঁ যাতে কাটিংকেইটাক ফাংগাছে এটেক নকৰে এইদৰে প্ৰস্তুত কৰা মাটিত মই এই কাটিংকেইটা লগাইছোঁ আপোনালোকেও এইদৰে প্ৰস্তুত কৰি ল'ব পটৰ মাটি পনিচিতে কাটিং লগাবলৈ হ'লে খুব সুন্দৰকৈ গ্ৰ' কৰিব এই বাৰিষা ছিজনত ইয়াৰ ৰিপৰ্ট কৰা উচিত কাৰণ এই বাৰিষা ছিজনৰ ৰিপৰ্ট কৰিলে ইয়াৰ কাটিংবিলাক ঠণ্ড হৈ উঠে আৰু উইণ্টাৰ ছিজনত সুন্দৰকৈ ফুলিবলৈ আৰম্ভ কৰে এইজোপাই নহয় যিকোনো ফুলৰ কাটিং গ্ৰ' কৰি ৰিপৰ্ট কৰিবলৈ হ'লে এইটোৱে আটাইতকৈ ভাল সময় কাৰণ এইটো সময়ত বায়ুত সেমেকা পৰিৱেশ এটা থাকে যি কাটিং গ্ৰ' কৰিবলৈ আৰু লগতে ৰিপৰ্ট কৰিলে ফুলবিলাকৰ গ্ৰ'থ খুব সুন্দৰ হয় এই কাটিংকেইটা লগোৱাৰ পাছত আপোনালোকে ছাঁত থ'ব সম্পূৰ্ণ পোহৰ পৰা ব্যস্ত জেগাত এনেও পনিচিতিয়াৰ ফুলৰ গ্ৰ'থ আৰু ফুল ফুলাৰ বাবে পোনে পোনে সূৰ্য পোহৰ প্ৰয়োজন নহয় সম্পূৰ্ণ পোহৰ পৰা ব্যস্ত জেগাত থ'ব লাগে তেতিয়া ইয়াৰ গ্ৰ'থ খুব সুন্দৰ হয় পোনে পোনে সূৰ্য পোহৰ থ'লে ইয়াৰ পাতবিলাক জ্বলি যায় ফুলো নুফুলিব কাটিং লগোৱাৰ পাছত আপোনালোকে কাটিংবিলাকৰ গুৰি মাটিবিলাক অলপ হেঁচি দিব যাতে এয়া টাইট হয় তাৰ পাছত পানী দি দিব পানী দিওঁতে মাটিখিনি সম্পূৰ্ণকৈ তিতাকৈ দিব এতিয়া ৰিপৰ্ট কৰা পুলিটো মই ছাঁত থ'ম সম্পূৰ্ণ পোহৰ পৰা ব্যৱস্থা জেগাত আপোনালোকেও এনেকৈ থ'ব এতিয়া এই ছামাৰ ছিজনত খুব সুন্দৰকৈ গ্ৰ' কৰিব আৰু এই কাটিঙৰ পুলিটো উইণ্টাৰ ছিজনত খুব সুন্দৰকৈ ফুলিব তাৰ ভিডিঅ' প্ৰস্তুত কৰি আপোনালোকক দিম বাৰু উইণ্টাৰ ছিজনত এইখিনিতে আপোনালোকক আৰু এটা কথা কৈ যাওঁ ইয়াৰ একেবাৰে সৰু সৰু কাটিঙৰ পৰাও পুলি প্ৰস্তুত কৰিব পাৰি এই বাৰিষা ছিজনত খুব সুন্দৰকৈ গ্ৰ' কৰিব কাটিংবিলাক ৰুবলৈ হ'লে আপোনালোকে বালিয়া মাটিত ৰুব মই আজি 4 দিনমানৰ আগতে এটা ভিডিঅ' প্ৰস্তুত কৰিছিলোঁ কাটিং কেনেকৈ গ্ৰ' কৰিব পাৰি সেই ভিডিঅ'টি আপোনালোকে চাবচোন কাৰণ এই বাৰিষা ছিজনত ইয়াৰ কাটিং গ্ৰ' কৰি ল'লে উইণ্টাৰ ছিজনত ইয়াৰ ফুল ফুলিবলৈ আৰম্ভ কৰে তাৰোপৰি উইণ্টাৰ ছিজনত পইনচেটিয়াৰ পুলিবিলাক যথেষ্ট দামত বিক্ৰী হয় সেয়ে এনেকুৱা সৰু সৰু কাটিং ক'ৰবাত পালে আনি লগাই ল'ব পাৰে আপোনালোকে অ'কে ফ্ৰেণ্ডছ আজিলৈ আহোঁ ভিডিঅ'টি লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰে যেন বেল আইকনটো ক্লিক কৰিব তেতিয়া মোৰ নতুন ভিডিঅ' আহিলে ন'টিফিকেশ্যনত পাই থাকিব ধন্যবাদ ভিডিঅ'টো চোৱাৰ বাবে